Hello everyone, আজি আমাৰ শ্ব'ৰুমত আহিছে এখন Superbike Daytona 675 এখন PPF হ'ব আৰু PPFৰ আগতে আমি ৱাশ্বিং এণ্ড পলিশিঙৰ কামটো ক্লিয়াৰ কৰি ল'ম আৰু তাৰ পিছতে আমি ট্যাঙ্কৰ পৰা ষ্টাৰ্ট কৰিম যেহেতু ট্যাঙ্কৰ কাম ষ্টাৰ্ট কৰিলোঁ আৰু ট্যাঙ্কটো PPF কৰাৰ পিছতে আমি সাইড শিলত PPF কৰিম এণ্ড বেক সাইডেও PPF কৰিম মিন অল বডি PPF সো PPFৰ পিছত ফাইনেল লুক চাওক লেটস সি